আজি আমাৰ ঘৰ পাৰ্টি আছে মই এটা বেবি লৈ আছো বেবিৰ মাকে গা ধুব গৈছে মোৰ কাম সাম কৰা হৈ গ'ল এতিয়া বেবি গা ধুৱাই দিম ৰটো উলোৱা নাই কাৰণে গা ধুৱাই দিয়া নাই আজি আমাৰ জানৰ আজি এক মাহ হ'ব আৰু এটা মোৰ নাতিনীৰ আকৌ তাই আকৌ বাৰ্থডে আছে দুইটাৰে আজি প্ৰগ্ৰেম হয়নে জান হয়নে হয়নে আমাৰ জানে চাই আছে আজি দুইটাৰে প্ৰগ্ৰেম দুইটা বেবিৰে প্ৰগ্ৰেম এইফালে পেণ্ডেল দিছে পেণ্ডেল ঘৰৰে আছে যিহেতু আমাৰ বেবিৰ ককাকে কাম কৰি আছে পুৰা আমাৰ বেবিৰ ককাকে কাম কৰি আছে আৰু মই এতিয়া বেবি লৈ আছো নাতিনীক লৈ আছো আৰু অলপ চলপ কাম আছে আৰু বাকী কাপোৰবিলাক কালি শুকুৱাই নাই ইমান কাপোৰ ধুইছোঁ নহয় বাপৰে 2 কেজি ছাবচেছ কৰিছোঁ ইমানেই কাপোৰ ঘৰত যি কাপোৰ আছে চব ধুই দিছোঁ চ' এতিয়া বেবিক গা ধুৱাই দিম তাৰপিছত আমাৰ প্ৰগ্ৰেম অনুষ্ঠান আৰম্ভ হ'ব নামৰ আইসকল আহিব আইসকল আহিলে নাম ধৰিব তাৰপিছত আকৌ গধূলা আকৌ বাৰ্থডে পাৰ্টি এতিয়া নাম প্ৰসংগ হ'ব আৰু ৰাতি বাৰ্থডে পাৰ্টি হ'ব আপোনালোকে এটা এইফালে কাম কৰিছে ইফালে মাইনাহঁতৰ ঘৰত বাৰ্থডে পাৰ্টি আৰু ইফালে বনাব ইয়াতে নাম প্ৰসংগ কৰিব চ' আপোনালোকে আহিব আহিলে হয়নে টিচা আমাৰ গাঁৱৰ আইসকল আহি গ'ল এতিয়া প্ৰসাদৰ মানে হেৰি কৰি আছে প্ৰসাদখিনি কাটা কুটা কৰি আছে আৰু ইয়াতে নাম প্ৰসংগ কৰিব এইটো আচলতে আইসকলেই নাম ধৰিব আমাৰ অসুজীয়া নাম প্ৰসংগ আইসকলে কৰে বাপসকল মানে অলপ আহে এটা দুটা আহে ভাত বনোৱা কেইজন আহে আৰু ভাত আমাৰ ভকতে বনায় আৰু আমাৰ নিৰামিষ হয় আমাৰ মানে যিকোনো বিয়া হ'লেও আমি দিনত নিৰামিষ কৰিব লাগে আলহীৰ কাৰণে আমি সেইটো মাছ মাংসটো আমি আলহীৰ কাৰণে পিছত কৰিব লাগে মানে ৰাতি খুৱাব পাৰি কিন্তু দিনৰ আমাৰ নাম প্ৰসংগত অনলি নিৰামিষ হ'ব পিঁয়াজো ইউজ কৰা নহয় চ' আইসকল আহি বহিছে আৰু ইয়াত কাটা কুটা কৰি আছে প্ৰসাদৰ যোগাৰ কৰি আছে আৰু অলপ পিছত ইয়াতে নাম প্ৰসংগ হ'ব আমাৰ একমহীয়া অসুজ মানে বেবিৰ একমাহ হ'ল সেই গতিকে আমাৰ ঘৰলৈ আইসকল আহিছে নিমন্ত্ৰণ দিছিলোঁ আৰু তাৰপিছত আকৌ ৰেখা বাইদেউক চাহ বনাব দিছোঁ দেই ৰেখা বাইদেউতো বিয়াত আমি চাহ বনাম ৰ'ব পোহৰ আহিছে চাহ পিন্ধা ৰেখা বাইদেউতো বিয়াত তাৰমানে আমি কাম বিয়া আহি আছে বিয়াত কাম কৰিম এতিয়া এতে কাম কৰিব দিছোঁ আৰু আমাৰ ভণ্টিহঁতে কি মিলাই আছে ভুজিয়া দুয়োটা বাই ভনীয়ে চাওঁ এইটো হৈছে ভণ্টি এইটো হৈছে আমাৰ বাইদেউ এইটো হৈছে ভণ্টি ভুজিয়া বুলিয়া আৰু আমাৰ কিডছবিলাক ক'তে কিডছবিলাক মানে এইটো কেনেকুৱা হৈ যায় পটককৈ আমাৰ কিডছবিলাক হৈ খেলি আছে খাই আছে দেই চাওক চাওক এবাৰ চেলফি সবেই চাহত ব্যস্ত ইয়াতে মোৰ ডাঙৰ নাতিনীজনীৰ মানে মোৰ ছোৱালীৰ বাৰ্থডে আছে ৰাতিকে চ' সজাই থৈ দিছে ইয়াতে দুইজনীৰে কেক কাটিম ডাঙৰ নাতি সৰু নাতি দুইজনীৰে কেক কাটিম গধূলি আৰু এতিয়া মানে নাম প্ৰসংগ হৈ যোৱাৰ পাছত আমি কেক কাটিম গধূলি আলহীখিনিও আহিব মানে তেতিয়া আমি ইয়াতে কেক কটাটো আপোনালোকক এক্সট্ৰাকৈ মই দেখাম এইটো অকল নাম প্ৰসংগ যে হৈছে আমাৰ দিনৰ অনুষ্ঠানটোৱে মই দেখাম এইটো মাইনাৰ ঘৰ মাইনাই একদম ডিচিপ্লিনকৈ ৰাখি থৈ দিছে তাইৰ ঘৰত এতিয়ালৈ কোনো অহা নাই গধূলা মাতিছে তাইৰ ঘৰত বাৰ্থডেৰ কাৰণে চ' তাই সজাই পৰা ৰাখি থৈ দিছে কেকটো গধূলা কটা হ'ব এইজনী তাই একেবাৰে ধুনীয়া আমাৰ ইভিনিং আছে ইহঁতৰ দিনত আমাৰ দিনত তাইৰ ঘৰত আকৌ ৰাতি পাৰ্টি হ'ব আপোনালোকে আহিব তোৰ আজি ধুনীয়া হৈছে চিকচিকে হৈছে ঘৰবিলাক এইটো হৈছে মাইনাৰ ঘৰটো দেখালোঁ আপোনালোকক তাইৰ অকণমান এক্সট্ৰা মানে আমাৰ এক্সট্ৰা তাইৰ এক্সট্ৰা ঘৰ চ' দেখালোঁ অলপমান ৰাতি আকৌ চাব বাৰু এতিয়া আমাৰ ঘৰলৈ যাওঁ ইমান ধুনীয়া বেবি কি হ'ব বেবি বৰ মজা লাগিছে দেই এই দুজনী হৈছে মোৰ বোৱাৰী নমস্কাৰ দে এইটো ডাঙৰ বোৱাৰী এইটো হৈছে আমাৰ সৰু বোৱাৰী মানে এই দুজনী বোৱাৰী এইটো বাইদেউ আৰু এইটো হৈছে ভণ্টি
ইয়া বলক মই অলমান আপোনালোকক নাম প্রসঙ্গ দেখাও আমার নাম ধরিছে আহক এতিয়া সাব অলমান আপোনালোকক দেখাম এই এটু কি দালি নাকি দালি দালি বুটো দালি দিছে ন আৰু ইয়াতে মোৰ হাজবেণ্ড আৰু মোৰ জোঁৱায়ে পনীৰ কাটি আছে মানে আমি পনীৰটো ইউজ কৰিব পাৰোঁ মানে আমাৰ নাম প্ৰসংগত আমাৰ পিঁয়াজ ইউজ কৰিব নোৱাৰোঁ নাম প্ৰসংগ হলে আমি বগা ড্ৰেছ পিন্ধিব লাগে কাৰণ সকলোৱে পিন্ধি আহিব লাগে আমাৰ ৰঙীন কাপোৰটো আমাৰ নাম প্ৰসংগত নচলে আমাৰ আলহীবিলাক বহি আছে দেই নাই আমাৰ আলহীবিলাক বহি আছে দেৰিকৈ আহিছে আমাৰ আইসকলে আজি দেৰি হ'ল আহোঁতে আৰু আজিকালি ভাগৱত মানে হেৰি কৰি থৈ আহিছে সেইকাৰণে দেৰি হ'ল আমাৰ আইসকলক ভালকৈ অলপ দেখাই দিওঁ এয়া গামোচা গামোচা লৈ লৈ আহিছে আমাৰ আইসকলে চাওক আপোনালোকে আমাৰ আমাৰ মেইন গামোচাখন আনিবই লাগিব আৰু বগা সাজত আহিব লাগিব আমাৰ এয়া হৈছে আমাৰ মামা বাপ বহি আছে আৰু সকলো আই মাতৃ বহি আছে ইয়াতে গামোচা লৈ লৈ তামোল খালে দত্তনি আৰু আমাৰ ভণ্টীয়ে কিন্তু আমাৰ দুইটা ভণ্টী এইটো মোৰ ভণ্টী আৰু এইটো মোৰ হাজবেণ্ডৰ ভণ্টী তাৰমানে দুইটাই মোৰ ভণ্টী এহেঁতক দিছোঁ এইটো এইটো মিঠাই মানে ভগাব দিছোঁ আৰু লাড়ু কিন্তু এহেঁতে বনাইছে দেই এই লাড়ু বনাইছে অঁ লাড়ু কোনে বনাইছে জানে ভণ্টী আৰু বাইদেউ বেবী আমাৰ বেবীয়ে হাঁহি আছে হাঁহিকে বাইদেউ বহক ই মুখখন চচাই নাহে আৰু বেবীটো দেখাচোন বেবী আমাৰ নাতি নাতিজনী চোৱা এইজনী আমাৰ নাতিনীয়ে চাই আছে এইজনী আৰু আমাৰ হেৰি বেবীৰ মাকটো চা বেবীৰ মাকে ল'বই পোৱা নাই মোৰ ভাইটি ভাইটিৰ ৱাইফ ভাইটিৰ ল'ৰা ছোৱালী ইয়াতে সকলো আমি তাৰমানে আমাৰ ঘৰৰে মানুহ চব ফেমিলি মানুহে আছোঁ ইয়াতে আৰু মানে ফেমিলি মানুহে আমাৰ কিবা প্ৰগ্ৰেম হ'লে ফেমিলি মানুহ বহুতেই আমাৰ আছে মানে ভৰ্তি হৈ যায় যায় গৰ্দা দেখোন পুৰা একদম গিফ্ট দিয়াৰ চুৰ হৈ আছে ফেমিলি মেম্বাৰক হাই বাবু তোমাক উঠাইছো তুমি চাবা দেই ইউটিউবটো চাবা দেই
তুমি মোৰ চেনেলটো সোৱা নে সোৱা চেনেলটো না মোক ভাল পোৱা হে ভাল পোৱা নে মোক মোক ভাল পোৱা নে নোপোৱা মোক ভাল পোৱা আই লাভ ইউ দে আই লাভ ইউ দে তুমি কোৱা আই লাভ ইউ মোক I love you. Oh, thank you. I love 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 you. My name is Tapa Marasoma. আমার নাম প্রসঙ্গ শেষ হল এতিয়া আমার বুট মানে প্রসাদ বিতরণ করব মানে প্রসাদ দিব আমার প্রসাদ দিলে আকো আমার কলপাতত নিদিয়ে আমার ঠুহা পলিথিন যে আছে সরু সরু পলিথিন আনি পলিথিনত সকলকে এটা এটাকে দিয়ে মানে তেতিয়া নাখালে ঘর লই যাব পারি আর আমার প্রসাদর মানে পরিমাণটো বহুতেই বেশি দিয়ে আমার গাঁৱত বহুত বহুত প্রসাদ দিয়ে আমি আৰু যেতিয়ালৈ আমাৰ আইসকল আৰু লগতে আলহীখিনিয়ে প্ৰসাদ নাপায় সকলোৱে যেতিয়ালৈ প্ৰসাদ নাপায় কোনেও মুখত প্ৰসাদ দিব নোৱাৰে মানে এটা প্ৰাৰ্থনা গাব যেতিয়া আমাৰ ভগাই প্ৰসাদখিনি সকলোকে দিব তেতিয়া মানে আমাৰ এটা সেৱা ল'ব লাগিব সেৱা লোৱাৰ পিছতহে আমি সকলোৱে প্ৰসাদটো খাব পাৰোঁ বহুতেই ভাল নিয়ম এইটো কিয়নো কেতামানে পালে খালে কেতামানে নাপালে চালে সেনেকুৱা নহয় আমাৰ সকলোৱে প্ৰসাদ পাব লাগিব বহুত ভাল নিয়ম আমাৰ ইয়াতে সেইটো কাৰণে বহুতেই ভাল লাগে আমাৰ নাম প্ৰসংগত কি বুট বুট ললে বুট লৈছে ন হৈ গ'ল এতিয়া আমাৰ আইসকলে ভাত খাব মানে আমাৰ এনেকে আইসকলে ইয়াতে মাটিতে ভাত খাব মানে টেবুলত নাখায় যিসকলে নাম ধৰিছে তেওঁলোকে মাটিতে খায় এইটো এটা নিয়ম আমাৰ আৰু ইয়াতে প্ৰথমতে আইসকলে ভাত খাব নিৰামিষ আৰু তাৰ পিছত আলহীবিলাক যে আছে আমাৰ তেওঁলোকে আইসকলৰ পিছত খাব মানে আইসকলক বিদায় দিয়াৰ পিছত আমি টেবুলত আমাৰ আলহীখিনিক খুৱাব পাৰিম আমাৰ কাটি আছে দুই বিয়নী লগ লাগিব মোৰ মোবাইলত ক্লিপ নকলে মোৰ টোপনি নাহিব ভণ্টিয়েতো বনাবই পৰা নাই টাইমেই পোৱা নাই বহুত টাইম লাগে বনালে বিয়াৰ সেইটো আছেই বনাবই সময় পোৱা নাই এইকেইদিন যে ব্যস্ত হৈ আছো নে উঠাই থৈ দিলে নাই নাই দিম ৰ'ব টাইম পোৱা নাই আজিৰ পৰা টাইম পাম আৰু কথাখিনি আকৌ কিয় বন্ধ কৰিলি কচোন সব বিজি হৈ আছে বিজি হাই বাবু আমাৰ এইটো কিউট বাবু আহিছে নাজা হয়নে হাই বুলি কোৱা
Hi. Tar amar channel tu kwa. Amar channel tu kwa. Amar channel tu kwa. Subscribe kori diba. Subscribe kori diba. Bye bye. Bye bye. Viral a to amar boy to viral boy. Hey nati, hey to eta nati, hey to eta nati. Hoi ne? Hoi ne? Ki? Basan tu bagus ni. Sabre se ni. Ah, baby. Hey, aji par rizuk pagho tu dilu ar hai sa. Hey bina sa. Aji par pagho tu pai te bahut happy ta mane pagho tu super parana sil. Na na guest tu super parana sil, hey tu super parana sil. Kintu aji par tai bahut khanki bes. Tai phale dekha mukhon modi khai modi khai ei ei plastic khopa Hi guys, I'm going to go to the house. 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 I'm